সন্দেহৰ পৰিণতিত পত্নীক হত্যা। গ্ৰেপ্তাৰ কৰা স্বামীৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি। প্ৰেম কৰিছিল বেলেগৰ লগত আৰু তিন মাহ হ'ল প্ৰেম কৰা। খুৰকি দি কাটিছো। প্ৰেমৰ কাহিনীটো শুকুৰবাৰে মাজনিশা গুৱাহাটীৰ ঢপলীয়াত লক্ষ্মণ বিশ্বাসে খুকুৰীৰে হানি খুচি হত্যা কৰিলে পত্নীক। চাৰি সন্তানৰ মাতৃ দীপালী পদ্মাৰক হত্যা কৰি পলোৱাৰ চেষ্টা কৰিছিল লক্ষ্মণ বিশ্বাসে, কিন্তু মহিলাৰ মৃতদেহ চুচুৰাই আনি পথৰ কাষত পেলাই দিয়া দেখা মাত্ৰকে এজন ডাম্পাৰ চালকে খবৰ দিলে আৰক্ষীক। তাৰ পাছতে ফটাশিল আৰক্ষীয়ে হাতে লুটিয়াই ধৰিলে ঘাতক লক্ষ্মণ বিশ্বাসক। গ্ৰেপ্তাৰৰ পাছত পৰকীয়া প্ৰেমৰ সন্দেহত পত্নীক হত্যা কৰা বুলি ভাষ্য দিলে লক্ষ্মণ বিশ্বাসে। প্ৰেম কৰিছিল বেলেগৰ লগত আৰু তিন মাহ হ'ল প্ৰেম কৰা। খুৰকি দি কাটিছো। প্ৰেমৰ কাহিনীটো 12 বছৰ পূৰ্বে বিয়া হৈছিল লক্ষ্মণ বিশ্বাস আৰু দীপালী পদ্মাৰৰ। বিবাহ বিচ্ছেদ হোৱাৰ পাছত ইজনে সিজনৰ সৈতে সংসাৰ পাতিছিল দুয়ো। বিয়াৰ পাছৰে পৰা পত্নীৰ ঘৰতে আছিল লক্ষ্মণ বিশ্বাস। শুকুৰবাৰে নিশা সেই ঘৰতে ডেগাৰেৰে হানি খুচি পত্নীক হত্যা কৰিলে লক্ষ্মণ বিশ্বাসে। পাৰিবাৰিক কণ্ডলৰ পৰিণতিত চাৰি সন্তানৰ মাতৃক হত্যা কৰা ঘটনাৰ আঁৰৰ সত্য জানিবলৈ ফটাশিল আৰক্ষীয়ে জেৰা চলাইছে লক্ষ্মণ বিশ্বাসক। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সন্দেহৰ পৰিণতিত পত্নীক হত্যা। গ্ৰেপ্তাৰ কৰা স্বামীৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি। প্ৰেম কৰিছিল বেলেগৰ লগত আৰু তিন মাহ হ'ল প্ৰেম কৰা। খুৰকি দি কাটিছো। প্ৰেমৰ কাহিনীটো শুকুৰবাৰে মাজনিশা গুৱাহাটীৰ ঢপলীয়াত লক্ষ্মণ বিশ্বাসে খুকুৰীৰে হানি খুচি হত্যা কৰিলে পত্নীক। চাৰি সন্তানৰ মাতৃ দীপালী পদ্মাৰক হত্যা কৰি পলোৱাৰ চেষ্টা কৰিছিল লক্ষ্মণ বিশ্বাসে, কিন্তু মহিলাৰ মৃতদেহ চুচুৰাই আনি পথৰ কাষত পেলাই দিয়া দেখা মাত্ৰকে এজন ডাম্পাৰ চালকে খবৰ দিলে আৰক্ষীক। তাৰ পাছতে ফটাশিল আৰক্ষীয়ে হাতে লুটিয়াই ধৰিলে ঘাতক লক্ষ্মণ বিশ্বাসক। গ্ৰেপ্তাৰৰ পাছত পৰকীয়া প্ৰেমৰ সন্দেহত পত্নীক হত্যা কৰা বুলি ভাষ্য দিলে লক্ষ্মণ বিশ্বাসে। প্ৰেম কৰিছিল বেলেগৰ লগত আৰু তিন মাহ হ'ল প্ৰেম কৰা। খুৰকি দি কাটিছো। প্ৰেমৰ কাহিনীটো 12 বছৰ পূৰ্বে বিয়া হৈছিল লক্ষ্মণ বিশ্বাস আৰু দীপালী পদ্মাৰৰ। বিবাহ বিচ্ছেদ হোৱাৰ পাছত ইজনে সিজনৰ সৈতে সংসাৰ পাতিছিল দুয়ো। বিয়াৰ পাছৰে পৰা পত্নীৰ ঘৰতে আছিল লক্ষ্মণ বিশ্বাস। শুকুৰবাৰে নিশা সেই ঘৰতে ডেগাৰেৰে হানি খুচি পত্নীক হত্যা কৰিলে লক্ষ্মণ বিশ্বাসে। পাৰিবাৰিক কণ্ডলৰ পৰিণতিত চাৰি সন্তানৰ মাতৃক হত্যা কৰা ঘটনাৰ আঁৰৰ সত্য জানিবলৈ ফটাশিল আৰক্ষীয়ে জেৰা চলাইছে লক্ষ্মণ বিশ্বাসক। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।